উচিত ক্ষতিপূৰণ দিব লাগে আজি আমি অসমৰ মুখ্যমন্ত্ৰীক জাহানগীৰৰ পৰিয়ালৰ কাৰণে জাহানগীৰৰ হত্যাকাৰীক গ্ৰেপ্তাৰ কৰাৰ কাৰণে আমি ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছিলোঁ মই মোৰ নাম আজি মুখ্যমন্ত্ৰী ডাঙৰীক সন্ধিয়া আমি মেইলযোগে পঠাম আৰু আমি আশা কৰিম যে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই জাহাংগীৰৰ পৰিয়ালটোক ন্যায় দিব আৰু উপযুক্ত ক্ষতিপূৰণ দি দোষীক কৰায়ত্ব কৰিব লগতে ধুবুৰী জিলাৰ আয়ুক্ত আৰু আৰক্ষী অধীক্ষকগৰাকীক মই আহ্বান জনাইছোঁ যদি আপোনালোকৰ তিল মান মানৱতা আছে তেনেহ'লে আপোনালোকে এ চি ৰুমত বহি নাথাকি জাহানগীৰৰ পৰিয়ালত আহি জাহানগীৰৰ পৰিয়ালৰ এই দুখত সমভাগী হ'বৰ কাৰণে আহ্বান জনাইছোঁ অন্যথা জিলা আয়ুক্তগৰাকী আৰু আৰক্ষী অধীক্ষকগৰাকী সাজু থাকক ছয়ত্ৰিছ ঘণ্টাৰ ভিতৰত যদি এই পৰিয়ালটোক তেওঁলোকে কোনো ব্যৱস্থা গ্ৰহণ নকৰে তেনেহ'লে ধুবুৰী জিলাৰ প্ৰতিটো দল সংগঠন নাগৰিক সমাজক লগত লৈ আমচুৱে ব্যাপক আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিব যিহেতু জাহানগীৰৰ ডেড বডিটো চাওক আমি সেইকাৰণে কৈছোঁ জাহানগীৰৰ ডেড বডিটো যিহেতু জাহানগীৰৰ যিখিনি মৰদেহ আছে এতিয়া যিখিনি যি আছে তেওঁলোকে পুলিচৰ হাতত নিশ্চিতভাৱে সংগ্ৰহ কৰিছে গতিকে যিহেতু জাহানগীৰৰ হয় মই ভাবোঁ সেইখিনিকে মই ভাবোঁ যে তেওঁলোকে সংৰক্ষণ কৰি আনি জাহানগীৰৰ পৰিয়ালক গোটাই দিব লাগে যাতে জাহানগীৰৰ পৰিয়ালে ধৰ্মীয় ৰীতি নীতিৰে তেওঁলোকৰ সৎকাৰটো কৰিব পাৰে গতিকে অসমৰ মুখ্যমন্ত্ৰীক সেইখিনিও আহ্বান জনাইছোঁ আমি ডি জি পি মহাদে সেইখিনিও আহ্বান জনাইছোঁ জাহানগীৰৰ যিখিনি অৱশিষ্ট মৃত্যুদে

কিন্তু তদন্ত আৰম্ভ কৰি জাহাংগীৰৰ ডেড বডি হয় বুলি ইতিমধ্যে তেওঁলোকে ক'লেই কিন্তু গৃহ বিভাগৰ যিটো ধৰণৰ তৎপৰতা বা যি ধৰণে আগ মানে কামখিনি আগবাঢ়িব লাগিছিল সেইখিনি আগবাঢ়ি থকা নাই যাৰ কাৰণে আজি এটা মাৰ্ডাৰ হৈ যোৱাৰ পিছত মানুহ এটা জীৱন্ত জ্বলাই দিয়াৰ পিছত মুণ্ড চেদ হৈ যোৱাৰ পিছত ইমান ডিজিটেল ডিজিটাই ডিজিটেলাইজ হৈছে পৃথিৱীখন তাৰপিছতো এতিয়ালৈকে জাহানগীৰৰ হত্যাকাৰী বা সুনীল বৰা ক'ত আছে এই কথাটো গৃহ বিভাগে উলিয়াব নোৱাৰাটো অতিকে দুৰ্ভাগ্যজনক আৰু গৃহ বিভাগৰ বিফলতা গতিকে মই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰক আহ্বান জনাইছোঁ যে সুনীল বৰা ক'ত আছে সেইটোও উলিয়াব লাগে জাহানগীৰক কোনে হত্যা কৰিলে তাক তাকত গ্ৰেপ্তাৰ কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু জাহানগীৰৰ যিখিনি অৱশিষ্ট আছে সেই পৰিয়ালৰ হাতত গোটাই দিব লাগে যাতে ধৰ্মীয় ৰীতি নীতি যাতে সৎকাৰ কৰিব পাৰে